নমস্কাৰ বন্ধুসকল, আপোনাৰ সৈতে চাই আছে পাই অসম। গড়গাঁও, গড়গাঁও অসমৰ ইতিহাসত এক পৰিচিত নাম। গড়গাঁৱৰ কথা বহুলোকে গম পায়, কিন্তু গড়গাঁৱৰ এনে কিছু আচৰিত কথা আছে যিসমূহ বহুলোকে গম নাপায়। আজিৰ আমাৰ ভিডিঅ'ৰ জৰিয়তে গড়গাঁৱৰ অতীত ইতিহাসৰ কথা আলোচনা কৰিম। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গড়গাঁও আছিল আহোম সাম্ৰাজ্যৰ ৰাজধানী নগৰ। আহোম স্বৰ্গদেউ চুকলেংমুঙে 1539 খ্ৰীষ্টাব্দৰ পৰা 1552 খ্ৰীষ্টাব্দলৈকে ইয়াত আহোমৰ ৰাজধানী নগৰ পাতিছিল। গড়গাঁৱত ৰাজধানী পতাৰ বাবেই এইজন স্বৰ্গদেউক গড়গঞা ৰজা বুলি জনা যায়। গড়গাঁৱৰ জন্মকাহিনী সম্পৰ্কে মহাভাৰতত এটা আখ্যান আছে। মহাভাৰতৰ ৰণত অসংখ্য কুৰু আৰু পাণ্ডৱ সৈন্য ধ্বংস হৈছিল। বংশ ৰক্ষা নপৰাৰ ভয়ত মৃত কুৰু পাণ্ডৱ বংশীয় ভাৰ্যাসকলে শ্ৰীকৃষ্ণৰ ওচৰলৈ গৈ সেই বিষয়ে আধিপত্য বিৱৰি ক'লে। যুধিষ্ঠিৰে ৰাজসূয় যজ্ঞ পতাত পাণ্ডৱ পত্নীসকলৰ দুখমোচন হ'ল, যদিও কৌৰৱ বংশীয় স্ত্ৰীবৰ্গৰ দুখে কোলাই পাচিয়ে নধৰা হ'ল। শ্ৰীকৃষ্ণই তেওঁলোকৰ দুখ পতিয়াই ইন্দ্ৰৰ ওচৰলৈ গৈ কুৰু পত্নীসকলৰ দুখ মোচন কৰাৰ ব্যৱস্থা কৰিবলৈ ক'লে। শ্ৰীকৃষ্ণৰ কথামতে ইন্দ্ৰই শ্ৰীৰূপ ধাৰণ কৰি কুৰুবংশী ডেকা দৰ্মৰিষৰ স্ত্ৰী হিচাপে পানী গ্ৰহণ কৰিলে আৰু ইন্দ্ৰ দুমৰিষৰ ঔৰসনত এজন দেৱতুল্য সন্তানৰ জন্ম হ'ল। কিন্তু কথা বিষম দেখি স্বৰ্গৰ পৰিষদবৰ্গই ইন্দ্ৰৰ কলংক মোচন কৰিবলৈ সেই সন্তানটিক এডোখৰ গহীন অৰণ্যত থৈ আহিলগৈ। পৰিষদবৰ্গই সন্তানটিৰ মংগলৰ কথা চিন্তা কৰি তাত এখনি বিতুপন নগৰো নিৰ্মাণ কৰি থৈছিল। সেইখন নগৰেই হেনো পৰৱৰ্তী কালত গড়গাঁও নামেৰে জনাজাত হৈছিল। এনে এখন পবিত্ৰ স্থানতেই স্বৰ্গদেউ চুকলেংমুঙে ৰাজধানী পাতিছিল। গড়গাঁৱৰ পুৰণি নাম আছিল হেমেনবাৰী বা হেমেনাবাৰী। হেমেনা নামৰ এজন ল'ৰা ছোৱালী নথকা মানুহ আছিল। স্বৰ্গদেউ চুকলেংমুঙে নগৰ ল'বলৈ যাওঁতে গড় মাৰোঁতে হেমেনাৰ মাটিৰ মাজেদি পশ্চিমৰ ফালে গড়টো গ'ল। হেমেনাই গড় বান্ধিবলৈ মাটি এৰি নিদিলে। সেয়ে হেমেনা ঢুকোৱাৰ পাছতহে সেইপিনে গড় বান্ধিব পৰা হ'ল। ৰজাই গড় মাৰি নগৰ কৰিলে। তেতিয়াৰে পৰা সেই ঠাইৰ নাম গড়গাঁও হ'ল। প্ৰাচীন গড়গাঁৱৰ বৈচিত্ৰ আৰু বৈশিষ্ট্য আছিল ইয়াৰ সুপৰিকল্পিত নিৰ্মাণ প্ৰণালী। দীঘলে প্ৰায় 19 কিলোমিটাৰ আৰু বহলে প্ৰায় 16 কিলোমিটাৰৰ গড়গাঁও নগৰে পূবে ৰাজগড়, দক্ষিণে বাঁহগড় আৰু লাদৈগড়, পশ্চিমে বাঁহগড়, উত্তৰে বাঁহগড় আৰু পথালিগড়। নগৰখনৰ চাৰিওপিনে 4খন সুউচ্চ পকী দুৱাৰ আছিল। প্ৰতিখন দুৱাৰৰ পৰা ৰাজকাৰেঙলৈ দূৰত্ব 3 ক্ৰোচ। বজাৰ পাতি কৰিবলৈ নগৰৰ ভিতৰতে এটা ওখ আলিবাট আছিল। নগৰৰ চাৰিওফালে 2 ক্ৰোচ পৰিধিৰ এশাৰী কুটুহা বাঁহ আছিল। আলিৰ দুই দাঁতিত লানিকৈ নগৰীয়া বিষয়ববীয়া ঘৰ আৰু ঘৰৰ সন্মুখত একোখন মুকলি ঠাই বা উপবন আছিল। সেই কালত গড়গাঁৱত কৰা চিন্তাৰ আলমতে অসম দেশ চলিছিল। গড়গাঁৱৰ হুকুমেই আছিল অন্তিম হুকুম। অসম বুৰঞ্জীৰ এছোৱা উজ্জ্বল অধ্যায় সাক্ষী আছিল গড়গাঁও। স্বৰ্গদেউ ৰুদ্ৰসিংহই 1696 খ্ৰীষ্টাব্দৰ পৰা 1714 খ্ৰীষ্টাব্দলৈকে ৰংপুৰত আহোমৰ নতুন ৰাজধানী পতাৰে পৰা গড়গাঁৱৰ গুৰুত্ব কমি আহিব ধৰিলে। বৰ্তমান গড়গাঁও শিৱসাগৰ জিলাৰ এখন প্ৰধান ঠাই। শিৱসাগৰ চহৰৰ পৰা প্ৰায় 13 কিলোমিটাৰ নিলগত গড়গাঁৱত একাধিক শিক্ষানুষ্ঠান আৰু কাৰেংঘৰকে ধৰি একাধিক প্ৰাচীন দ্ৰষ্টব্য স্থান আছে। আজি আমাৰ ভিডিঅ'ত গম পালে গড়গাঁৱৰ কিছু আমেজিং আননোন ফেক্টছ। আশা কৰিম আমাৰ ভিডিঅ'টোৰ জৰিয়তে কিছু আপোনালোকে নজনা কথা জানিব পাৰিলে। যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত আমাৰ ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। যদি আপুনি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় হিন্দ। জয় অসম।